So general motion হল তোমার ট্রান্সলেশন প্লাস রোটেশন। ইভেন যদি কিবা এটা ধৰা লেন্ডস্লাইডও যদি হয়, বেসিক্যালি ইয়াৰ কি হ'ব, রোটেশন হ'ব, এফালে ট্রান্সলেশন হ'ব। বাট তাতে স্লিপিংও হ'ব পাৰে, স্লিপ মাৰিব পাৰে, ৰাইট। এণ্ড ফ্ৰিকশ্যনটো আছে, ফ্ৰিকশ্যন নহ'লে একচুৱেলি ৰলিং পচিবলে নহয়, ৰাইট। যদি এবছলিউটলি ফ্ৰিকশ্যনলেছ সাৰফেচ থাকে, দেন তোমাৰ ইয়াৰ যিটো সাৰফেচ আছে তলৰ পিনে আৰু এইটো আপাৰ সাৰফেচ আছে, দুটাৰ মাজত যদি ফ্ৰিকশ্যন নাথাকে এই ৰল কৰিবই নোৱাৰে, এটা ঠাই তেনেকুৱা ঘূৰি থাকিব, ৰাইট, পাৰফেক্টলি স্লিপাৰী, আগবাঢ়ি নাযায়। সো ইন জেনারেল মানে এনি মোশন রোটেশন আর ট্রান্সলেশনও ডিভাইড করে দিয়া যায়। এন্ড আমি স্টাডি করিম তার যদি সেন্টার অফ মাস, এটা অবজেক্টর যদি সেন্টার অফ মাস লো আমি, দেন মোশনটো হব তোমার এজ এ হোল সেন্টার অফ মাসটোর কেনেকুৱা মোশন হৈ আছে, ট্রান্সলেশন হৈ আছে। এন্ড সেন্টার অফ মাসত তুমি যদি বহি যোৱা, দেন সেন্টার অফ মাসৰ এৰাউণ্ডত পিওরলি রোটেশন চলি আছে। সো এনেকুৱা যদি আমি ডিভাইড কৰিলোঁ যে আমি জাষ্ট চেণ্টাৰ অফ মাছৰ মোশ্যনটো চাম, এণ্ড চেণ্টাৰ অফ মাছত বহি তাৰ এৰাউণ্ডৰ মোশ্যনটো চাম, দেন আমাৰ অল মোশ্যন কাভাৰ্ড হৈ যাব বেচিকেলি। এণ্ড ব্ৰিফলি আমি কৰিছিলোঁ ৰোটেশ্যন, ৰলিং মোশ্যন উইদাউট স্লিপিং। চকা এটা ধৰা, ইয়াতে চেণ্টাৰ আছে আৰু তাৰ কি চলি আছে, দোকান ফাৰ্ষ্ট বেঞ্চ, এইটো টাচ নকৰিবা। নালাগে দিয়ক, আমি নিজে বহিম তাতে পাচলি লৈ আহি। কি ওকে, সো রোলিংটো ধৰা আৰ ৰেডিয়াছৰ এটা হুইল আছে, এনেকুৱা হুইল এটা আছে, তোমাৰ সাৰফেচ এটা আছে, দুটাৰ মাজত ফ্ৰিকশ্যন আছে। ওকে, নাও এইটো সাৰফেচ ফাৰ্ষ্ট তোমাৰ চাব লাগিব যে ধৰা রোটেশন নাই, রোটেশন যদি নাই, জাস্ট লাইক এটা ব্লক। সো একদম যেটো পইণ্টত ধৰা টায়াৰটো টাচ কৰি আছে সাৰফেচত, এই পইণ্টটোত এইখিনি ঠাইত তোমাৰ ফ্ৰিকশ্যনাল ফ'ৰ্চ আহি আছে। এণ্ড যদি আমি ৰোটেশ্যন পাহৰি যাওঁ, দেন এই বস্তুটো, এই টায়াৰ সাৰফেচটো ইয়াতে শ্লিপ কৰিব যদি বিচাৰে, তো বেচিকেলি ইফালে যাব খোজে, ইফালে, ৰাইট। সো ইয়াৰ তলৰ সাৰফেচটোৱে তোমাৰ আমাৰ ফ্ল'ৰৰ ওপৰত এইফালে এটা ফ'ৰ্চ দি আছে, ৰাইট। এণ্ড বাই থাৰ্ড ল' আমাৰ সাৰফেচটোৱে এই ব্লকটোৰ ওপৰত ইফালে এটা ফ'ৰ্চ দিব। সো আমি ইণ্টাৰেষ্টেড আমাৰ চিষ্টেমটো লৈ যে হুইলটোৰ মোশ্যন কি। সো আমাৰ চাব লাগিব হুইলৰ ওপৰত কোনে ফ'ৰ্চ দিছে, সেইটো আমাৰ কনচাৰ্ণ। হুইলে কাক দিছে এইটো নহয় সদায়, অ'কে। সো এইটো কেতিয়াও কনফিউজ নহ'ব, তুমি যিটো বডিৰ এক্সেলাৰেশ্যন কেলকুলেট কৰি আছা, সেই বডিটোৰ ওপৰত কোনফালৰ পৰা কোনে কিমান ফ'ৰ্চ দি আছে। সো দিছ ফ'ৰ্চ ইজ along this direction। এইফালে যদি মোশ্যন হয়, এইফালে তোমাৰ ফ'ৰ্চ অফ ফ্ৰিকশ্যন আছে। সো এইটোৰ হেৰিৰ ওপৰতো, রোলিংৰ ওপৰতো তোমাৰ সিমিলাৰলি হ'ব এই টাচিং পইণ্টটো, অ'কে। নাও আমি কি ষ্টাডি কৰি আছোঁ যে স্লিপিং নহ'ব, একদম স্লিপিং পচিবল নহয়, কোনো স্লিপিং নহ'ব। সো এইটো পইণ্ট হ'ল কণ্টেক্ট পইণ্ট ধৰা, এইটো হ'ল তাৰ চেণ্টাৰ অফ মাছ। সো এজ এ হোল যেহেতু ইফালে মোশ্যন হৈ আছে,
তাৰ v center of mass এটা velocity থাকিব and then এইটো point থাকিব ধৰা top point এইটো বস্তু যদি আমি দুটা ফ্ৰেমত চাও ফার্স্ট অফ অল আমি সেন্টার অফ মাসত ইয়াতে বহি গলো সেন্টার অফ মাসত বহিলে তোমার মোশন সেশনে সব একই চাব নালাগে বাহিৰত ফ্লোর কি চলি আছে এইবোৰ দৰকাৰ নাই তুমি জাস্ট পিওরলি ইয়াতে বহি আছা এন্ড তোমাৰ চাৰিওফালে হুইলটোৰ লগত কি হৈ আছে এইটো তোমাৰ চাব লাগিব সো তুমি দেখা পাবা যে মই ইয়াত বহি আছো এন্ড জাস্ট হুইলটো ঘূৰি আছে মোৰ চাৰিওফালে দ্যাটস ইট ওকে সো ইয়াৰ যদি এঙ্গুলার মোমেন্টাম rotational speed যদি ওমেগা আছিল দেন তোমার বেসিক্যালি এইটো পয়েন্ট তার ভেলোসিটি কিমান হ'ব r যেহেতু এইটো পয়েন্ট ইফালে r ওমেগা এন্ড এইটো পয়েন্ট ইফালে r ওমেগা দ্যাটস ইট এইটো তুমি দেখা পাবা সেন্টার অফ মাসত বহিলে দিস উইল বি জাস্ট দিস ইফালে যেহেতু গৈ আছে r ওমেগা এইটো ইফালে r ওমেগা and center of mass to 0 কারণ তুমি তাতে বহি আছে so lab frame center of mass frame এটো 0 and এই দুটা velocity আছে okay now আমি যদি lab frame যাও then গোটে বস্তুটো এফালে মুভ কৰি আছে so even যদি আগৰ same Galilean relativity যদি লাগাইছা তোমালোকে ঠিক আছে তো ফর্মুলা বিলাক কেনেকুৱা আছে u equal to u prime minus v right আমি যদি হেৰিত থাকো u equal to u prime plus v আমি যদি রেস্ট ফ্রেমত থাকো আৰু ফ্রেমটোৰ ভেলোসিটি যদি v হয় s ফ্রেমত আমি রেস্ট ফ্রেমৰ পৰা কি দেখা পাম স্পিড ইয়াতে u prime টু হল ভেলোসিটি মুভিং ফ্রেমত যিকোনো এটা বস্তু মই চৰাই এটসেট্ৰা কৈছিল তাৰ কি ভেলোসিটি এন্ড প্লাস তোমাৰ ফ্রেমটোৰ ভেলোসিটি সো ইয়াত কি হ'ব আমি যদি রেস্ট ফ্রেমৰ পৰা চাও লেফট ফ্রেম মানে কি রেস্টত আছো ঘুৰি ঘুৰি গৈ আছে রোল কৰি আছে ৱেলটো এই টপ পয়েন্টটোৰ ভেলোসিটি হ'ব তোমাৰ ফার্স্ট অফ অল সেন্টার অফ মাসৰ ভেলোসিটি কিমান হ'ব যেটো ভেলোসিটি লৈ মুভ কৰি আছে তো দ্যাটস ওকে নো কনফিউশন নাই এটো লৈ টপ পয়েন্ট টু মুভ কৰি আছে কিমান ভেলোসিটি লৈ ফ্রেমৰ ভেলোসিটি যিমান which is vcm ফ্রেম টু তো সেন্টার অফ মাস টু যিমান স্পিডত গৈ আছে যে হল হুইল টু এইটোৱে তাৰ স্পিড vcm প্লাস তাৰে লগতে টপ পয়েন্টৰ যেটো এফালে ভেলোসিটি center of mass frame moving frame বহি থাকিলে যেটো দেখা পোৱা যায় that plus frame velocity so এটো কিমান r omega plus frame velocity so this okay bottom point যেটো contact point এটোৰ velocity হ'ব আমাৰ this minus r omega on opposite direction ত আছে okay so ekhini now no slip condition to hol contact surface to মাজত আৰু surface ৰ মাজত কোনো relative motion হ'ব নোৱাৰে ই যদি এনেকুৱা আহিছে এনেকুৱা হৈ যাব সোৱা just like this right goal surface to পাহৰি যোৱা ভাবা এইটো যদি গোল নহয় মই ইয়াক ধৰি এটা কিউব বনাই দিও স্কয়াৰ বনাই দিও যদি হুইল টু তেতিয়া কেনেকুৱা লাগিব এই এনেকুৱা পৰিব এনেকুৱা কৰি এনেকুৱা উঠি যাব এই জি স্পট বিলাক হুইলৰ সোৱা পয়েন্টস বিলাক আমাৰ সারফেসৰ লগত টাচ কৰি আছে কোনো পয়েন্টে কিন্তু এনেকুৱা মুভমেন্ট নকৰে রাইট এনেকুৱা টাচ হৈছে উঠি গৈছে দ্যাটস ওয়াই instantaneously in rest of course অলপ পিছত তো গুছি যাব পয়েন্টটো কারণ হুইলটো তো এনেকুৱা আছে তার যেটো পয়েন্টে এতিয়া তোমাৰ গ্রাউন্ড টাচ কৰিছে হেতু পয়েন্ট উঠি যাব অলপ পিছত উঠি হুইলটো গুছি যাব কিন্তু রিলেটিভলি ই মুভ কৰা নাই কারণ তুমি তার পয়েন্টটো যদি তুমি সোৱা দেন এনেকুৱা উঠি গৈছে
এনেকুৱা নহয় যে তুমি যদি বেক কৰি আনা ইয়াৰ লগত মেচিং নহ'ব বুজি পাইছানে মানে এনেকুৱা মোশ্যন হোৱা নাই স্লিপ যদি কৰে দেন এইটো পইণ্ট গ্ৰাউণ্ডৰ যদি এটা সময়ত এটা পইণ্টৰ লগত টাচত আছিল ই গুচি যাব এণ্ড দেন মেচ নকৰে চ' ফৰ এক্সাম্পল তুমি যদি হুইলৰ তলত এটা এনেকুৱা ডট এটা দি থৈছা আৰু ই যদি আহি গ্ৰাউণ্ডৰ এইটো এটা পইণ্টৰ মাৰ্কৰ লগত পুৰা মেচ কৰে এটা পইণ্টত আহি এনেকুৱা যদি মেচ কৰে ধৰা গ্ৰাউণ্ডত এটা মাৰ্ক কৰিছা আৰু এই হুইলটো আহি আছে তাৰ এই পইণ্টটো এটা সময়ত আহি পুৰা ইয়াৰ লগত মেচ হ'ল হয় ই তাৰপিছত গুচি গ'ল ঠিক আছে ইয়াতে মাৰ্ক তুমি যদি আকৌ বেক কৰা দেন আকৌ মেচ হ'ব ফিট হ'ব পাৰফেক্টলি তাৰমানে ৰিলেটিভলি মুভ হোৱা নাই গ্ৰাউণ্ডৰ সেইটো পইণ্টৰ লগত তোমাৰ হুইলৰ পইণ্টটো কিন্তু যদি স্লিপ মাৰে দেন ঘূৰি আহিলে মেচ নহ'ব চোৱা কিন্তু চ' স্নো স্লিপিং মানে হ'ল এই গ্ৰাউণ্ডৰ যিকোনো পইণ্টৰ লগত তাৰ কৰস্পণ্ডিং এটা পইণ্ট যে আছে হুইলৰ তাৰ ৰিলেটিভলি মোশ্যন নাই ইনষ্টেণ্টেনিয়াছলি সেই দুটা এটা আন এটাৰ লগত টাচ হৈ আছে এনেকুৱা মোশ্যন নাই বুজি পাইছানে বস্তুটো which means গ্ৰাউণ্ডৰ পৰা যদি আমি চাওঁ যে কণ্টেক্ট পইণ্টটো গ্ৰাউণ্ডৰ লগত হুইলৰ যিটো তাৰ কোনো ভেলচিটি নাই অ'কে থাকিলেতো ভেলচিটি থকা মানে কি গ্ৰাউণ্ডৰ লগত ভেলচিটি থকা মানে কি এইটোৰ যিকোনো এটা পইণ্ট আৰু এইটোৰ যিকোনো এটা পইণ্ট এটা আন এটাৰ লগত এনেকুৱা মোশ্যনত আছে এইটো নাই চ' ডেট মিনছ এই কণ্টেক্ট পইণ্টটো আমি লেব ফ্ৰেমত চাই আছোঁ 0 হ'ব লাগিব ভেলচিটি তাৰ কাৰণ এইবিলাক কি হয় এইবিলাক হয় ভেলচিটিজ অফ ভেৰিয়াছ পইণ্টছ উইথ ৰেচপেক্ট টু গ্ৰাউণ্ড So this is 0. So ইয়াৰ পৰা আমি কণ্ডিশ্যন পাওঁ যে চেণ্টাৰ অফ মাছৰ ভেলচিটি এক্সেক্টলি r ওমেগা হ'ব লাগিব সেইকাৰণে এইটো হ'ল আমাৰ ৰলিং উইদাউট শ্লিপিঙৰ কণ্ডিশ্যন এবছলিউট কণ্ডিশ্যন এইটো মেইনটেইন কৰিবই লাগিব আমাৰ অ'কে এণ্ড এইটো তাৰমানে কি ভি চি এম যদি এতিয়া r ওমেগা হয় এইটো ইকুৱেশ্যনত বহাই দিয়া তে টপ পইণ্টৰ ভেলচিটি কিমান হ'ব r omega এইটো প্লাছ r omega মেলি 2r omega এণ্ড বটমটো আমি দেখিছোঁ 0 হয় অ'কে চ' চেণ্টাৰ অফ মাছৰ আমি পালোঁ r omega বটম পইণ্টৰ 0 এণ্ড টপ পইণ্টৰ 2r omega this is 0 this is r omega this is 2r omega চ' একদম স্মুথলি যদি তুমি চোৱা velocities বিলাক এনেকুৱা পাৰি যাব ওকে এনেকুৱা থাকিব বস্তুটো আমি যদি আকৌ মানে কোনটো পইণ্টৰ কিমান ভেলচিটি এই হুইলৰ এনেকুৱা ডিষ্ট্ৰিবিউশ্যন হ'ব এইটো লৱেষ্ট ইয়াত r omega তাৰ ওপৰত হাইয়েষ্ট 2r omega এণ্ড আমি যদি যিকোনো এটা স্নেপশ্বটত তুমি চোৱা দেন তুমি চাবা যে এইটো পইণ্ট ৰেষ্টত আছে আৰু এইটো পইণ্ট চবতকৈ স্পীডত ঘূৰি আছে দেন তুমি যদি একদম হুইলটো পাহৰি যোৱা আৰু ইয়াত ধৰা যদি কেইটামান আঁকি দিয়া তুমি পইণ্টছ অ'কে এটা ডিস্ক টাইপৰ বস্তু লোৱা আৰু তাত ৰেডিয়েলি এটা লাইন আঁকি দিয়া এণ্ড যিটো পইণ্ট টাচ কৰিছে এইটো পইণ্ট প্লাছ টপ পইণ্ট এণ্ড কুইকলি যদি আমি এটা স্ক্ৰীনশ্বট লওঁ কেইটামান মোশ্যনত দেন এনেকুৱা লাগিব যেন এইটো এটা লাইন যিটো এনেকুৱা মুভ কৰি আছে এইটো পইণ্ট 0ত আছে এনেকুৱা ঘূৰি আছে এজ ইফ কণ্টেক্ট পইণ্টৰ এৰাউণ্ডত এনেকুৱা যেন ঘূৰি আছে এইটো পইণ্ট ৰেষ্টত এইবিলাক অলপ বেছি স্পীড এইটো হাই স্পীড অ'কে ফৰ ইচ কণ্টেক্ট পইণ্ট এনেকুৱা ফিল হ'ব চ' ইয়াত পইণ্ট টু বি নোটেড ইজ দিছ VCM is r omega যিটো আমাৰ কাৰেক্ট নহয় যদি শ্লিপিং হয় শ্লিপিং হ'লে এইটো মেইনটেইন নহ'ব
স্লিপিং হলে তুমি এইটো নাপাবা কাৰণ বেসিক্যালি তোমাৰ v যদি cm যদি r omega হয় দেন তুমি যদি এটা হুইল আছে ধৰা তাৰ মার্ক কৰিছা তলত এইটো পয়েন্ট স্টার্টিং পয়েন্ট ধৰা let's say x start and অলপ পিছত ধৰা এইখিনিলৈকে গৈছে let's say it's x stop okay এই distance to center of mass যেটো velocity আছে এটো তোমালোকে দেখা পাবা from video or something কি velocity আছে so a distance to hobo amar vcm into t যেটো time গৈছে uniform যদি motion হয় acceleration যদি নাই then s equal to vt right so vt to তোমার থাকিব x stop minus x start এখানে distance ই যাব লাগে right but then তুমি যদি বহাইছো আছে okay then vcm ত আমি so এইটো কি কৰিবা এক্সপেৰিমেন্টালি তুমি সবা কিমান ডিসটেন্স গৈছে তুমি এটা ভিডিও কৰিবা সবা যে কিমান ডিসটেন্স গৈছে তুমি ঘড়িত মেজার কৰিবা কিমান টাইম গল টি টাইম গৈছে ওকে ইয়াৰ ভেলোসিটি তুমি দেখিছা একদম vcm কিবা এটা ভেলোসিটি আছিল ওকে এন্ড দেন মেজার কৰিবা কিমান ডিসটেন্স গৈছে so you have this equation তাৰ পিছত তুমি কি কৰিবা থিওৰিটিক্যালি তুমি জানা যে ইয়াৰ রোটেশনাল স্পিড কিমান লেটস সে মোটর এটা ফিট করা আছে তো তোমার জানা আছে মোটরটোৰ ওমেগা কি হয় আৰু ইয়াৰ ৰেডিয়াস জানা আছে সো তুমি সেই টাইমটো ধৰি সেম টাইম লেটস সে 5 সেকেন্ড অর সামথিং এই 5 সেকেন্ড t2 ইনটু তুমি ৰেডিয়াস যেটো জানা আছে ইনটু ওমেগা লগাই এটা নাম্বার পাবা সেই নাম্বাৰটো যদি ইটোৰ লগত ম্যাচ নহয় দ্যাট মিন্স কৰবাত স্লিপিং হৈছে বুঝি পাইছানে r omega 2 হল স্পিড হব লাগে যদি স্লিপিং নহয় সো এই r omega 2 থিওরিটিক্যালি তুমি এক্সপেক্ট কৰা যে কই যদি স্লিপিং নহয় দেন তো r omega ভেলোসিটি হব লাগে আমাৰ সেন্টার অফ মাসৰ সো তার লগত যদি আমি টাইম টু মাল্টিপ্লাই কৰি দিও দেন ইমানখিনি ডিসটেন্সই যাব লাগে কিন্তু তুমি দেখা পালা যে বেশি গৈছে নাও হাউ ইজ দ্যাট এইটো যোৱা নাই সো লেটস সে ইয়াৰ আনসার আহিছে তোমাৰ 10 let's say 3 meters আৰু ইয়াৰ আহিছে ধৰা 3.1 meters এ গম পাবা যে অলপ কৰবাত হলে স্লিপিং হৈছে মানে ইয়াৰ যে একচুয়াল ভেলোসিটি তুমি ভিডিও দেখা পাইছা আৰু ইয়াৰ r omega লগত ম্যাচ হোৱা নাই okay so that vcm was slightly more than r omega okay perfectly rolling হলে ই যিমান ডিসটেন্স যাব লাগে তাত কই বেশি গৈছে মানে কি মাঝে মাঝে অলপ স্লিপ মারি মারি এক্সট্রা গুছি গৈছে ওকে তো এইটো বস্তু আমি কত ইউজ কৰিম এভরিথিং বাট এনিওয়ে তো vcm r omega and obviously যদি তার মানে কি accelerate যদি করে then ইয়ার acceleration হবো just ddt ললে হল acm equal to r alpha d omega dt center of mass or acceleration hobo r alpha once again যদি স্লিপিং নহয় স্লিপিং যদি হয় একদম কেস পেলে কারণ এইটো ইকুয়াল টু r omega নহয় এক্সট্রা কিবা আছে এন্ড হেইটোৰ ডেরিভেটিভ হবো সো acceleration আৰু কিবা টার্ম থাকিব okay স্লিপিং যদি নাই there is nothing else here so nothing else here so এইটো মনত ৰাখিবা and then আমি problems পাম যেনেকুৱা সেবিলা সলভ কৰিব লাগিলে ইউজুয়ালি কোয়েশ্চন থাকিব যে let's say a simple example like this the incline এটা আছে তাতে আমাৰ wheel এটা roll কৰি আছে under gravity so let's say a theta angle আছে slope to এইটো বস্তুৰ acceleration center of mass তোৰ acceleration কিমান question so আমি কেনেকুৱা সলভ কৰিম চাব লাগিব রোলিং যেহেতু সো ইউজুয়ালি আমি কি কৰো পয়েন্ট পার্টিকলত কি কৰো জি পয়েন্ট আছে ওর ব্লক আছে পৰি আছে কিবা হৈ আছে এনেকুৱা টাইপৰ থাকে যে
ব্লক এটা আছে মাছ এম তাৰ ওপৰত আমি চাওঁ কি টাইপৰ ফোর্স অ্যাক্ট হৈ আছে রাইট এম এটা হল তাৰ থাকে ওয়েট থাকে এন্ড দেন এইটো সাইডত ফ্ৰিকশন থাকে ওপৰৰ ফালে তাৰ নৰ্মাল ৰিঅ্যাকশন থাকে এটসেট্ৰা আৰু কিবা থাকিব পাৰে ইয়াতে কোনোবাই স্প্ৰিং এটা লগাই থৈ দিছে ধৰা I don't know anything. So আমি usually কি কৰো force diagram আঁকো এটা পয়েন্ট টু লো এই ব্লকটো তাৰ ওপৰত কোন ফালে কিমান ফোর্স অ্যাক্ট কৰি আছে স্প্ৰিং ফোর্স লেটস সে স্প্ৰিং এফালে ফ্ৰিকশনও আছে এফালে ওয়েট আছে এন্ড দেন আমি যিকোনো যেটো ৰিঅ্যাকশনত আমাক এক্সেলাৰেশন ক্যালকুলেট কৰিব দিছে সো লেটস সে ডাউন দিস লাইন আমি এইটো এটা ডাইৰেকশন লৈ লও এন্ড তাৰ পারপেন্ডিকুলার আৰু এটা ডাইৰেকশন লও সো বেসিক্যালি দুটা পারপেন্ডিকুলার ডাইরেকশনত আমি অলওয়েজ কি করো সাম x এন্ড y ডিভাইড কৰিলো x এর ফালে আমি চাও ব্যালেন্সিং কি চলি আছে x এর ফালে কি টোটাল ফোর্স আছে y এর ফালে কি টোটাল ফোর্স আছে হেতু কৰি সলভ কৰি আমাৰ ওলাই যায় এক্সেলারেশন হয় রাইট সো দ্যাটস দি অ্যাপ্রোচ and x আর y কোনটো লবা এটো তোমালোকৰ কমন সেন্সৰ ওপৰত you can take anything just perpendicular হ'ব লাগিব বাট তুমি যদি ধৰা এইফালে তোমাক এক্সেলারেশন ক্যালকুলেট কৰিব দিছে তুমি লইছা এনেকুৱা x আর y then fine but তোমার লাইফ unnecessarily complicated কৰাৰ কাৰণে এনেকুৱা লৈছা ইজিয়েস্ট হ'ব লাগিলে যিফালে দিছে এইটো সাইডত x লোৱা বা y and then তার পারপেন্ডিকুলার ডাইরেকশন টু y লোৱা ঠিক আছে নাও এইটো হল পয়েন্ট বস্তুৰ কাৰণে ব্লক হলে আমি মোটামুটি তার সেন্টার অফ মাস পয়েন্ট বুলি ধৰো ইয়াতে যেহেতু আৰু রোলিং সলিং নাই সো ইটস লাইক এটা পয়েন্ট মুভ কৰি আছে বাট রোলিং অত এক্সট্রা লেয়ার হল এইটো এন্ড এইটো যেতিয়া রোটেশন যেতিয়া আহি যায় জাস্ট ফোর্স নহয় ইয়াত এতিয়া টর্কও আছে সো আমাৰ দুটা টাইপৰ বস্তু ব্যালেন্স কৰিব লাগিব চাব লাগিব কি ফোর্স অ্যাক্ট কৰি আছে বস্তুটোৰ ওপৰত and then কি torque apply হৈ আছে বস্তুটোৰ ওপৰত ওকে সো ইউজুয়ালি এইটো মানে কি আমি all force বিলাক এড কৰো or equal to ma this is the Newton's law we apply total force কিমান sum of all forces equal to mass into acceleration এইটোৱে আমাৰ মেইন equation we solve this and we get a okay so দুটা ফালে ডিভাইড কৰি ললে দুটা ইকুয়েশন আহে এটা ইউজুয়ালি ব্যালেন্স হৈ যায় ফর এক্সাম্পল এইটো ডাইরেকশনত ব্যালেন্স হৈ যায় কোনো মোশন নাই আন এটা ডাইরেকশনত থাকি যায় এন্ড তাৰ পৰা সলভ কৰোঁ আমি এতিয়া হল এইটো তো আছে এইটো তো সদায় থাকিব all forces balancing equation Newton's translational equation থাকিব আমাৰ translational motion এইটো okay আৰু এটা থাকিব আমাৰ টর্ক ব্যালেন্সিং all torque চাব লাগিব কিমান টোটাল টর্ক আছে equal to moment of inertia into angular acceleration f equal to ma tau equal to I alpha and এই দুটা ইকুয়েশন দিয়া সলভ কৰি আমি পাম acceleration কিমান okay and alpha আৰু a simply related by this jodi slipping nai and slipping ami consider nokoro so alpha is basically a over r so itu equation of a over r hoi jabo and dutar pora ami a to pai jam okay solve kori so etu consider kora simple case duta example korim do this so ইয়াতে কি ফোর্স অ্যাক্ট হৈ আছে ফার্স্ট অফ অল আগতে যেনেকুৱা কৈছো এই কন্টাক্ট সারফেস তো তুমি কনসিডার কৰা ই স্লিপ মাৰিব বিচাৰি আছে তাৰ মানে ই আমাৰ গ্ৰাউণ্ডৰ ওপৰত এনেকুৱা ফোর্স দি আছে গ্ৰাউণ্ডে আমাৰ অপোজিট ডাইৰেকশনত ফোর্স দিব বা অলপ কনফিউজন কেতিয়াবা আহিব পাৰে ও ই তো এনেকুৱা রোল কৰি আছে তাৰ মানে এইটো পয়েন্টটো বেসিক্যালি এইফালে যাব খুজে ঠিক আছে তাৰ মানে তো ইফালে ফোর্স দি আছে দেন গ্রাউন্ডে তো ইফালে দিব লাগে দেন এইটো ফ্ৰিকশনত এনেকুৱা কনফিউজন আহিব পাৰে ওকে
বাট ভালকে ইমাজিন কৰিবা যে ৰোলিংটো যদি পাহৰি যাওঁ একচুৱেলি স্লিপ মাৰিব কোনফালে এনেকুৱা ৰাইট সো আল্টিমেটলি ইয়াৰ সাৰফেসে এইফালে স্লিপ কৰিব বিচাৰে এজ এ হোল বস্তুটো এইফালে যাব খোজে সো তাৰ স্লিপিং টেন্ডেন্সি এইফালে তাৰ মানে ই উইলটোৱে আমাৰ সাৰফেসৰ ওপৰত এইফালে ফোর্স দি আছে ফ্ৰিকশনাল সো ইয়াৰ সাৰফেসে তাৰ ওপৰত ফ্ৰিকশনাল ফোর্স দিব এইটো ডাইৰেকশনত সো দিস ইজ আওয়ার এফএস ইয়াতে তলৰ পিনে আছে আমাৰ ডব্লিউ সো এইটো যদি থিটা হয় আমাৰ ডব্লিউ এইটো থিটা হ'ব চোৱা এইটো থিটা এইটো 90 মাইনাস থিটা মই যে এনেকুৱা আকো then this must be এইটো যদি এইটো থিটা এইটো 90 মাইনাস থিটা then এইটো থিটা হ'ব লাগিব কাৰণ গোটেটো 90 right and এইটো আৰু এইটো parallel line so these are similar so এইটো থিটা হ'ব লাগিব okay so এইটো থিটা হল তাৰ মানে এইফালে গ্ৰেভিটিৰ কাৰণে ফোর্স কিমান আছে w sin থিটা so এইটো থিটা এইটো w sin থিটা আৰু এইফালে w cos থিটা okay এইফালে লৈ টেনশন নাই এইফালে একো মোশন নাই ইয়াতে নরমাল ফোর্সে ব্যালেন্স কৰি দিব এটা আমাৰ কনসিডার কৰাৰ দৰকাৰ নাই সদায় ইউজলেস মোস্ট কেসেস এইটো ইউজলেস হয় okay only static friction যেতিয়া ব্লকৰ ওয়েটৰ আহে তেতিয়া আমাৰ এইটো কামত আহে so এইফালে আমাৰ হল w sin থিটা and এইটো ফালে হল আমাৰ fs আপওয়ার্ড okay so আমি এইটো ডাইরেকশনত যদি ফোর্স ব্যালেন্স কৰো দেন আমাৰ ডাউনওয়ার্ড এক্সিলারেশন লাগে এইটো ডাইরেকশনত so এইটো আমাৰ ডাইরেকশন অফ এক্সিলারেশন m times a center of mass or just a লিখিলে হ'ব ইয়াত m a to হল এইটো ডাইরেকশন অফ এক্সিলারেশন and এইটো ডাইরেকশন অফ ফোর্স কি w sin theta but opposite to motion direction or force কি fs so sign বিলাক carefully লিখিবা okay either যদি বহুত কনফিউশন হয় এইটো x লিখা এইটো y লিখা and এইটো x positive x so I cap লিখা so m a to I cap হ'ব w sin theta এইটো x direction লৈছো আমি ধৰা এইটো y এইটো ডাইরেকশনৰ তো কনসিডার আমি কৰা নাই এইটো ডাইরেকশনত ধৰিছো because 0 এইটো ডাইরেকশন acceleration so acceleration vector is 0 okay so acceleration vector to কি এইফালে some acceleration থাকিব let's say ax I cap বাকি নাই কোনো ফালে so 0 j cap or নাই simply নাই কারণ only এইটো ডাইরেকশনতে কি হৈ আছে মোশন চলি আছে আর ফোর্স কি আছে এতিয়া টোটাল ফোর্স যদি আমি চাও দেন আমার এইটো ফালে তো 0 ক্যান্সেল আউট হৈ আছে সো আমি নধৰ এইটো ডাইরেকশনত কি আছে w sin theta I cap আছে x ডাইরেকশনত মাইনাস I ডাইরেকশনত আছে তোমার fs এইখিনি ফোর্স সো আমি যদি ব্যালেন্স করো মাস ইনটু অ্যাক্সিলারেশন ইকুয়াল টু f then তুমি পাবা let's say ax or you can call it simply a যেহেতু এটাই কম্পোনেন্ট so ax is just a ma equal to w sin theta I cap আছে minus fs I cap তেতিয়া কনফিউশন নহয় তোমাৰ হেৰি সাইনৰ বাট যেতিয়া অলপ এক্সপার্ট হৈ যাবা দেন ধৰি লবা ওকে মই এইটো ডাইরেকশনত এক্সিলারেশন যদি ক্যালকুলেট কৰি আছো দেন এক্সিলারেশন টু যদি প্লাস a বুলি মই লৈছো দেন এক্সিলারেশনৰ ডাইরেকশনৰ যিমান ফোর্স ধৰিম হেবিলাক প্লাস বুলি ধৰিম আৰু অপোজিট ডাইরেকশনৰ যিবিলাক ফোর্স ধৰিম হেবিলাক মাইনাস বুলি ধৰিম যে ভুল নহব সো ইয়াৰ পৰা a equal to w মানে mg divided by m so g sin theta আৰু this fs by m এইটো থাকিল আমাৰ এটা ইকুয়েশন এইটো ফোর্স ব্যালেন্সিং ইকুয়েশন আমাৰ হৈ গল এতিয়া ইয়াত টর্ক কি আছে
টর্কস কি আছে কোৱাচোন ফার্স্ট অফ অল এক্সিস অফ রোটেশন এইটো সো তুমি এতিয়া যেতিয়া টর্ক কনসিডার কৰি আছা এট দ্যাট পয়েন্ট বাহিৰৰ পৰা চোৱাটো বন্ধ কৰি দিয়া তুমি ইয়াতে বহি আছা ভাবা ভিতৰত এনেটো ঘূৰি আছে কোনে ঘূৰাই আছে বস্তুটো ইয়াতে আমি এক্সিস এটা চুজ কৰি ল'ব লাগিব টর্ক ক্যালকুলেট কৰোতে এটা এক্সিস চুজ কৰি ল'ব লাগে সদায় আৰু সেই এক্সিসৰ এৰাউণ্ডত সেই পইণ্টৰ এৰাউণ্ডত টর্ক ক্যালকুলেট কৰিব লাগে বাৰবাৰ এবাৰ এটা টর্কৰ কাৰণে এইটো পইণ্ট আন এটা টর্কৰ কাৰণে এইটো পইণ্ট কৰিলে নহ'ব কিন্তু সো তুমি সেন্টার পইণ্টটো যদি চুজ কৰিছা এইটো পইণ্ট যদি চুজ কৰিছা দেন weight কোট এপ্লাই হয় weight center of gravity এপ্লাই হয় weight to এটা বডি কোনটো পইণ্টত এপ্লাই হয় center of gravity right so তাৰ মানে এই গোটে w টো ইয়াৰ পৰা ইয়াতে এক্ট হৈ আছে একচুয়ালি you know this কাৰণ এইটো পইণ্টত আঙুলি ৰাখিলে ব্যালেন্স থাকিব আৰু আমি লৈছো এক্সিস এইটো সো তাৰ মানে এক্সিসৰ এই সেন্টাৰ অৰিজিনৰ পৰা for applied যে ফোর্স আছে ডিসটেন্স কিমান r and r is 0 কারণ জি পয়েন্টৰ থ্ৰু দি এক্সিস গৈছে হেইটোৰ ওপৰে তো ফোর্স দি আছে ইটস লাইক দরজার হে কোণাটোৰ ওপৰত ফোর্স দি আছে তুমি সো देयर উইল নট বি এনি টর্ক সো ওয়েটৰ কাৰণে কোনো টর্ক নাই এন্ড নেক্সট আমি চাও কি আৰু ফোর্স আছে there is only another force which is fs friction এইটো ওপৰৰ ফালে এনেকুৱা দি আছে and axis to এনেকুৱা so axisৰ পৰা এইটো হল আমাৰ r এইটো পয়েন্ট আছে ইয়াৰ পৰা এইটো পয়েন্ট হল টাচিং পয়েন্ট ধৰা এইটো r ভেক্টৰ and এইফালে তোমাৰ ফ্ৰিকশনাল ফোর্স fs so r2 এনেকুৱা r cross f ভিতৰ ফালে okay r cross f and so যেহেতু 90 ডিগ্রি আছে r f okay ভিতৰৰ ফালে যদি তুমি মাইনাস k cap ধৰিছা ধৰা let's say this is minus k this is x this is y this is z so ভিতৰৰ ফালে is minus k okay equal to I alpha and alpha to কি clockwise acceleration so আকৌ clockwise to minus ধৰো so that's also minus k anti-clockwise rotation to আমি কি ধৰো পজিটিভ ধৰো clockwise to আমি নেগেটিভ ধৰো so RFS equal to I alpha okay and alpha to no slipping মানে হল r by a by r so ইয়াতে তুমি a by r লিখি দিয়া so এইটো এটা কন্ডিশন আমি পাইছো so basically a equal to or fs equal to this square আমার লাগে কি a উলিয়াব লাগে fs to absolutely unknown বস্তু হয় frictional force to দিয়া নাই কি আছে আমি না জানো so আমি হে unknown বস্তুটোৱে তো ৰিপ্লেস কৰিম রাইট আমি a কিয় তাতে লৈ আমি যদি ইয়াৰ পৰা ধৰা a ৰাখি এইফালে fs r square by I তাতে লৈ গৈ বহাই দিও a ঠাই দেন আমি fs পাম ওকে আমাক fs তো খুদা নাই কোনেও সো আমি fs কে উলিয়াই আছো আমাক খুদিছে এক্সিলারেশন কিমান সো আমি fs to রিপ্লেস কৰিম fs is ia by r square তাতে লৈ গৈ বহাই দিলে g sin theta ia by r square পালু and then এফালে a আছে সো এটা সাইডত লৈ আহা প্লাস কৰা 1 plus I by mr square right a common ললে 1 plus I by mr square তো কি থাকিব g sin theta that right so a equal to g sin theta over 1
প্লাছ I over mr স্কোয়াৰ এইটো এইটো জেনেৰেল ফৰ্মুলা এতিয়া বাকি তোমালোকে সিলিন্ডাৰ দিলে ডিস্ক দিছে নেকি ৰিং দিছে বা হলো সিলিন্ডাৰ দিছে তাৰ পাৰ্টিকুলাৰ কেছছ আই বিলাক বহাই থাকিবা সো যদি আমাৰ ৰিং এটা ৰল কৰি আছে ধৰা ৰিং দেন অটোমেটিক্যালি তোমাৰ আই টু হৈ যাব m r স্কয়াৰ তাতে m r স্কয়াৰ বহালে m r স্কয়াৰ বে m r স্কয়াৰ 1 1 plus 1 2 so half g sin theta হৈ যাব যদি আমাৰ এটো ধৰা সিমিলারলি হ'ব তোমাৰ রিং এন্ড কি হলে হলো সিলিন্ডার যদি হয় একদম সেম হ'ব কারণ দুটা মোমেন্ট অফ ইনার্শিয়া সেম হয় সিমিলারলি যদি ডিস্ক অর সলিড সিলিন্ডার হয় দেন তোমার mr স্কয়ার তো হয় i ইকুয়াল হাফ mr স্কয়ার হয় কেস ইয়াতে তোমাৰ হাফ বাই 1 so half so 3/2 2g sin theta by 3 হৈ যাব তাৰ আনসাৰ ওকে ইয়াৰ বাহিৰত নাহে বাট লাইফ কমপ্লিকেটেড কৰাৰ কাৰণে এইবোৰ দিব পাৰে এনেকুৱা এটা বস্তু এইটো ৰল কৰি আছে then you need to know ইয়াৰ হেৰি কিমান moment of inertia so just moment of inertia যেটো হ'ব উলিয়াব লাগিব and কেনেকুৱা ক্যালকুলেট কৰিব moment of inertia basically এই বস্তুটোৰ moment of inertia ক্যালকুলেট কৰিম and then এই পিস যেটো ৰিমুভ কৰা হৈছে হেইটো ধৰিম এটা সলিড বস্তু so ইয়াৰ moment of inertia minus ইয়াৰ moment of inertia দুটা সেম ফৰ্মুলাই হ'ব এটোৰ মাস বেলেগ হ'ব এটোৰ মাস বেলেগ হ'ব ৰেডিয়াস বেলেগ হ'ব so this is some half mr square this is some half m prime r prime square দুটা রেডিয়াস এটো দিয়া থাকিব usually some r1 and this is some r2 here some half m1 r1 square minus some m2 r2 square will be the formula yes mass to kenke baba mass to ena এটোৰ মাস যদি দিয়া থাকে let's say এটোৰ মাস m এটোৰ মাস কিমান হ'ব yes so ধৰা এটো মাস দিয়া আছে m দিয়া আছে okay so আমি usually ইউনিফর্ম দিয়া থাকিব ইউনিফর্ম হয় ইউনিফর্ম যদি হয় তার মানে ইয়ার সারফেস এরিয়া যদি সাম a হয় so let's say এই বস্তুটোৰ সারফেস এরিয়া সাম a1 যদি হয় the a1 সারফেস এরিয়াৰ কাৰণে মাস হল আমাৰ দিয়া আছে m এইটোৰ ফুল এরিয়া যদি ধৰা a হয় অনছে এইটো a1 right to a ধৰা আৰু এইটো a2 so a সারফেসৰ কাৰণে দিয়া আছে মাস m so some a whatever ai সারফেসৰ কাৰণে মাস কিমান হ'ব m by a into ai একদম স্কুলৰ নিয়মে রাইট so এইটোৰ সারফেস এরিয়া হল a এইটো জানিব লাগিব কিমান সারফেস এরিয়া so this is pi r2 square minus pi r1 square গোটেইখিনিৰ এরিয়া কিমান pi r2 square হৰুটোৰ এরিয়া কিমান pi r1 square so এইটোৰ পৰা এইটো মাইনাস কৰিলে এইখিনি এরিয়া পাবা তোমাৰে a বস্তুটো হ'ব এই a হ'ব তোমাৰ pi r2 square minus r1 square এইখিনি হ'ব তোমাৰ এই annular diskৰ এরিয়া তাৰ মানে এইটো কিমান হ'ব এইটো তো pi r2 square এইটো pi r2 square রাইট এইগুলোর উপায় হল প্রথম ক্যালকুলেশনত এইবোৰ কমপ্লিকেটেড নকৰিবা ইয়াৰ সিম্পল এইবোৰ উপায় হল ধৰি লবা যে সাম ডেন্সিটি সিগমা আছে মাস ডেন্সিটি সিগমা আছে পিছত সিগমাটো ক্যালকুলেট কৰি লবা ফার্স্ট ক্যালকুলেশন একদম চলাই থাকিবা এজ ইফ দিয়া আছে এটা মাস ডেন্সিটি সো সিগমা যদি মাস ডেন্সিটি হয় ওকে সো ইয়াৰ সিম্পলি মাস কিমান
ইয়াৰ মাছ হ'ব তোমাৰ সিগমা ইনটু এৰিয়া পাই r2 স্কয়ার মাইনাস r1 স্কয়ার ইয়াৰ ডেন্সিটি মানে কি মাস পার ইউনিট এরিয়া অন টু ডিমেনশনাল বডি যদি হয় পার ভলিউম তো নহয় রাইট সো সিগমা ইনটু পাই r2 স্কয়ার মাইনাস পাই r স্কয়ার হল এটো মাস এই m1 এর মাস কিমান হ'ব সিগমা সেম ডেন্সিটির বস্তু ইনটু পাই r1 স্কয়ার কোনটো ডাঙৰ লৈছো এটো ডাঙৰ লৈছো এটো r2 ল'ব লাগিব মোৰ ওকে এটো নামবিলাক বেলেগ হৈ গৈছে দিয়া এটো সৰুটো r1 যদি এটো r1 লও এটো 1 এটো 2 ধৰা yes consistent থাকিব তেতিয়া okay so a2 sigma into pi r2 square hobo ইয়ার mass density times a2 area a2 mass hobo sigma into pi r1 square hol it is a simple কথা and a2 hol just mass কিন্তু মনত ৰাখিব লগতে আকো r2 square আছে so হেতু আকো এটা r2 square আছে minus ইয়ার আৰু এটা r1 square আছে আর এইখিনি হল মাস সিগমা ইনটু এরিয়া লগতে তার মোমেন্ট অফ ইনার্শিয়ার আর আছে ক্যালকুলেট করে দেব এইটু সাইডত কি হ'ব এইটু সাইডত হল উই ডোন্ট নো এইটু সাইডত উই ডোন্ট নো দিস ইজ জাস্ট আই যেটো আমি ক্যালকুলেট কৰি আছো তো তাতে যদি আমি সিম্পলিফাই কৰো পাই আছে সিগমা আছে r2 to the power 4 minus r1 to the power 4 ঠিক আছে এইটো থাকিব and then sigma to just calculate কৰা বাকি sigma mass density মানে কি mass divided by area so sigma কেনেকৈ পাম আমি ইয়াত originally mass কি given m originally area কিমান given a which is pi r2 square minus pi r1 square so sigma is m divided by pi r2 square minus r1 square a to sigma yate bahai dia and that's yours point of inertia so yate ani sigma thai tumi m by pi r2 square minus r1 square kori dia aru ei bostu tu ki hobo a square minus b square is a plus b into a minus b so tumar r2 square minus r1 square tolot kati jabo oporot jat r2 square plus r1 square to thaki jabo so the answer will be that okay বহুত বেলেগ শেপৰ থাকিব পাৰে কমপ্লিকেটেড থাকিব পাৰে একচুয়ালি এটো এনেকুৱা দিছে এনেকুৱা দি দিব পাৰে বাট টেকনলজি একে ওকে যেহেতু তোমাৰ এনেকুৱা হ'ব তেতিয়া ইয়াতে এই ফৰ্মুলা নহয় তাতে লেমিনাৰ ফৰ্মুলা বহাব লাগিব ওকে লেমিনার ফর্মুলা বহাব লাগিব বাট ডেন্স এই ফর্মুলা সেম থাকিব ডেন্সিটি ইনটু এরিয়া বাট এরিয়া তেতিয়া এটো নহয় অফ কোর্স তেতিয়া এইটোৰ যদি লেংথ এ হয় এইটো যদি ধৰা বি হয় দেন সিগমা ইনটু এবি ওকে সেইটো তোমালোকে যত যেতিয়া জি লাগে লগাবা এনিথিং দিব পাৰে এনেকুৱা এটা ডিস্ক দি এনেকুৱা দি দিব পাৰে নাই এই বস্তুটো so you simply do it right calculate kora so etu khetrot ei bostu to moment of inertia janibo lagibo so enekwa shape eta moment of inertia calculate kori saba ki hoy rod eta dhoribo lagibo and rod to lahe lahe tar length kome goi zero hobo tenekwa type or key indication koribo lagibo so you have to do that and careful thakiba je these are all fine axis to key axis to important moment of inertia to axis er upor depend kore center or axis jodi hoy then fine এইটো center ঘুরি আছে এইটো center বা এনেকুৱা নহব পাৰে তোমাৰ ধৰা প্ৰবলেমটো যেনেকৈ অ্যাসাইনমেন্টত আছে প্ৰবলেমটো এনেকুৱা হ'ব পাৰে এনেকুৱা দেন বস্তুটো কিন্তু একদম বেলেগ দেন তোমাৰ yes এই ডাঙৰটো is this
So axis is this, but minus axis is this. Okay, so এইটো whole বস্তুটো এনেকুৱা ঘূৰি আছে, মাইনাছ যেটো কাটি পেলাইছো আমি তাৰ কিন্তু সাইডত এক্সিস। সো সেইবোৰ চাব লাগিব এক্সিসটো কত কি আছে। ওকে, কারণ মোমেন্ট অফ ইনার্শিয়া জাস্ট বস্তুর শেপ নহয়, বস্তুর শেপ প্লাস তার কোন এক্সিস। সেই বক্সৰ প্ৰব্লেমতো চাবা, বক্সৰ প্ৰব্লেমত 5টা সাইড আছে, এইটো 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 এন তলৰ। সো এইবোৰ প্ৰতিটো কি হয়, এটা এটা লেমিনা হয়, ৰেক্টেঙ্গুলাৰ লেমিনা। সো ৰেক্টেঙ্গুলাৰ লেমিনা ফাৰ্স্ট তোমালোকে সেপাৰেটলি এটা প্ৰব্লেম কৰি সলভ কৰিব লাগিব, উলিয়াব লাগিব। তলৰ বেসটোৰ কাৰণে সিম্পল, লেমিনা তাৰ সেন্টাৰ অফ মাছেদি গৈছে এক্সিস, ঘূৰি আছে, ফাইন। এনেকুৱা টাইপৰ বস্তু এনেকুৱা ঘূৰি আছে, বাট দেন সেম লেমিনা সাইডৰ বিলাক কিন্তু বেলেগ হৈ গ'ল। সাইডৰ বিলাক এতিয়া এনেকুৱা হৈ গৈছে, এনেকুৱা এনেকুৱা এক্সিস এনেকুৱা। সো এইটো এনেকুৱা ঘূৰি আছে, এটা লেমিনাটো এনেকুৱা এনেকুৱা ঘূৰি আছে তলতটো, বাট সাইডৰ বিলাক এক্সিসৰ এৰাউণ্ডত এনেকুৱা ঘূৰি আছে। সো কি লগাবা তেতিয়া? ওকে, সো কেয়ারফুল, কেতিয়া প্যারালাল এক্সিস থিওরেম লাগিব, কেতিয়া পারপেন্ডিকুলার এক্সিস থিওরেম লাগিব। জাস্ট সিম্পল একচুয়ালি, এক্সিস যেটোৰ পৰা যত গৈ আছা দুটা এক্সিস প্যারালাল হয় নে নাই। মোৰ অরিজিনাল এইটো এক্সিস, কৰিব লাগে এইটো এক্সিস, এই দুটা প্যারালাল হয় নেকি? যদি হয় দেন প্যারালাল এক্সিস থিওরেম। এতিয়া মোৰ এইটো এক্সিস কৰিব দিছে আন এটা এক্সিস এইফালে, দুটা যদি পারপেন্ডিকুলার হয় দেন পারপেন্ডিকুলার এক্সিস। ওকে, জাস্ট মনত রাখিবা 3D অবজেক্ট যদি হয় ইউ ক্যানট অ্যাপ্লাই পারপেন্ডিকুলার এক্সিস থিওরেম। 3D অবজেক্ট হলে নোৱাৰা। নাও লেমিনা কি অবজেক্ট? 2D অবজেক্ট। সো ইয়েস ইউ ক্যান। ওকে, এন্ড দেন এটা সাইড যদি এনেকুৱা ঘূৰি আছে, প্ৰতিটো সাইড এনেকুৱাই ঘূৰি আছে, সো এটা সাইডৰ যেটো মোমেন্ট অফ ইনার্শিয়া হ'ব, চাৰিটা সাইডৰ সেম মোমেন্ট অফ ইনার্শিয়া প্ৰতিটোৰ কাৰণে হ'ব। সো বাৰ ক্যালকুলেট কৰিব নালাগে। So there are these 4 sides, 5th side, এটা ক্যালকুলেট কৰিব লাগিব, এটা এক্সিস থিওরেম লাগাই আৰু এটা ক্যালকুলেট কৰিব লাগিব, এন্ড দেন 4টা হ'ব বাৰ হৈ গ'ল। এইটো সল ভিতৰত বলটো বহি আছে, মাছ সিম্পলাৰ ৰাইট, অলৰেডি জানো আমি। সেইটো জাস্ট চাবা সলিড হয় নে হল হয়, এন্ড দেন লাষ্টত এভৰিথিং এড কৰিব লাগিব। সো তেনেকুৱা পিচ বাই পিচ চালে এনিথিং দিব পাৰে, এনেকুৱা এটা প্ৰব্লেম দিব পাৰে যে সিলিন্ডাৰ এটা আছে, সিলিন্ডাৰ একদম মুখত স্ফিয়াৰ এটা লগাই দিছো, এন্ড দেন ইয়াতে এক্সিস আছে। সো ফাৰ্স্ট তুমি সিলিন্ডাৰৰ আমি কি কৰিছো, এইটোৰ এৰাউণ্ডত অলৰেডি ক্যালকুলেট কৰিছো, তোমালোকৰ জানা আছে আনসাৰ। আমি যদি এতিয়া এনেকুৱা এক্সিসত কৰিব লাগে, হোৱাট ডু উই ডু? Okay, 3D object perpendicular axis theorem use কৰি নহব। সো আমাৰ একচুয়ালি ক্যালকুলেট কৰিব লাগে, বা এনেকুৱা যদি সিলিন্ডাৰৰ ক্যালকুলেট কৰিব লাগে, এইবোৰ সো একদম ডিস্ক হয়, রাইট? সো ডিস্ক এটা, yes, সো ডিস্কৰ perpendicular axis theorem এপ্লাই কৰা যায়। সো এটা ডিস্কৰ কাৰণে perpendicular axis theorem ক্যালকুলেট কৰি উলিয়াই লোৱা, and then you place those disks and then তুমি ইন্টিগ্রেট কৰা, and তোমাৰ আনসার আহিব হোল সিলিন্ডাৰৰ মিডলেদি। and then এটা স্ফিয়াৰ সেন্টাৰত থাকিলে তাৰ মোমেন্ট অফ ইনার্শিয়া কি হয় জানা আছে, তাৰ অলপ দূৰৰ এক্সিসত লাগে প্যারালাল এক্সিস। সো এইটো সেপাৰেটলি ফার্স্ট এনেকুৱা ডিস্কৰ কাৰণে, দেন ডিস্ক এনেকুৱা ঘূৰাই দিলা তুমি perpendicular axis use করি, কারণ this axis and this axis are perpendicular করি আমি এইটো এক্সিসৰ এৰাউণ্ডত পালো, and then এনেকুৱা ডিস্ক আমি বহাই দিও যদি এইফালে, তেতিয়া কি হ'ব, এই এক্সিস থিওৰেমৰ ডিসটেন্স যেটো এইটো চেঞ্জ হ'ব ফ্ৰম দিস পইণ্ট টু দিস পইণ্ট, এটাৰ পিছত আন এটা।
বহাই আমি সাম কৰিব লাগিব সো এইবোৰ যে চালে নহ'ব কিন্তু বহুত ভাল এবজৰ্ব হৈ আছে ভাবিব প্ৰবলেম সলভ কৰিব লাগিব নিজে কৰিলেহে আহিব মানে কনফিডেন্স নহ'লে নাহে পৰীক্ষাত মিলিব ওকে সো তাৰ পিছত ইন্টিগ্ৰেট কৰিবা এণ্ড কোনটোৰ থিকনেছ কোনফালে কি ল'ব লাগে সেইটো তোমালোকে বুজি পাবা ইনটুইটিভলি আমি যেতিয়া এটা ৰড বনাই আছো ৰড থিন ৰড তেতিয়া আমি ৰড কেনেকুৱা বনাম যদি আমি সৰু এটা ডিসটেন্স dx নলওঁ dx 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 লগালে হে ৰডটো হ'ব ৰাইট এইটোৰ ইফালে থিকনেছ লৈ লাভ আছে নেকি ইফালে থিকনেছ লৈ লাভ নাই আমাৰ ইফালে 0 হলে হ'ব কাৰণ এজ এ হোল বস্তুটোৰ ইফালে একো থিকনেছ নাই ওকে তেনেকুৱা সিলিন্ডাৰ এটা যেতিয়া বনাই আছো আমি এটা ডিস্ক ল'ব লাগিব বাট ডিস্কৰ এটা থিন থিকনেছ dx ল'ব লাগিব তেতিয়া এইবিলাক মিলাই আমাৰ ডিস্কটো কমপ্লিট হ'ব যেতিয়া লেমিনা বনাই আছে এটা এনেকুৱা শেপৰ তেতিয়া ৰড ল'ব লাগিব বাট ৰডটোৰ তেতিয়া ফিক্স লেংথ থাকিব অবভিয়াসলি কাৰণ ইফালে তো আমাৰ একো চেঞ্জ নহয় আমি ৰডটো অলৰেডি লৈছো ৰড যেতিয়া বনাইছিলো তেতিয়া ইফালে থিকনেছ লৈছিলো বাট ৰড ইজ ডান ৰড কৰিছো ৰডৰ আনসাৰ জানা আছে ইয়াতে যদি লেমিনা বনাব লাগে যেন লেমিনাটোৰ সৰু এটা dx থিকনেছ আমাৰ থাকিব লাগিব তেতিয়া এটাৰ পিছত আন এটা বহাই কি হ'ব লেমিনা হ'ব সো ইয়াতে ইন্টিগ্ৰেশনটো হ'ব x ভেৰিয়েবলৰ ওপৰত dx হ'ব ফ্ৰম ইয়াতে সেন্টাৰ যদি হয় আৰু এইটো লেংথ l যদি হয় -l/2 টু +l/2 স্ফিয়াৰত সিমিলাৰ কেছ এটা আৰবিট্ৰাৰি এণ্ড সদায় কি কৰিব লাগিব এজত ললে তোমাৰ নহব তুমি সাম আৰবিট্ৰাৰি জেনাৰেল এটা পইণ্টত তুমি সদায় এটা ৰড লবা যেটো সাম ডিসটেন্স x থাকে তুমি যদি ফার্স্ট এজত গৈছা তোমাৰ এই ডিসটেন্সটো তুমি প্ৰথমতে l/2 ধৰি লবা আৰু যেটো কি হয় আৰু চেঞ্জ নহয় তোমাৰ ইন্টিগ্ৰেশনত যদি l/2 ঘুমাই থাকে that's l/2 a constant number এটা চেঞ্জ নহব বাট এইটো যদি চেঞ্জ নহয় দেন ৰডৰ পিছত ৰড কেনেকুৱা বহাবা x টো এনেকুৱা এটা ভেৰিয়েবল যেটো চেঞ্জ হলেহে তোমাৰ বুজাব যে ওকে বেলেগ বেলেগ x ত আমি বেলেগ বেলেগ ৰড বহাই আছো বুজি পাইছানে বস্তুটো এই পেজটো যদি আমাৰ বনাব লাগে আমি কি কৰিব লাগিব ইয়াৰ পৰা সাম আৰবিট্ৰাৰি এটা x ডিসটেন্সত এটা ৰড লম দেন আৰু এটা বেলেগ ডিসটেন্সত আৰু এটা লম আৰু এটা বেলেগ ডিসটেন্সত আৰু এটা লম তেতিয়া হ'ব আমি এটো যদি কও l/2 ডিসটেন্সত লৈছো দেন l/2 চেঞ্জ কেনেকুৱা কৰিবা তুমি বা বুজাবা কেনেকুৱা তুমি নেক্সট টাইম তো l/2 নহয় নেক্সট টু l/2 - dx then l/2 - 2dx then l/2 - 3dx সেই কাৰণে এই লেংথটো আমি আৰবিট্ৰাৰি এটা পইণ্টত লম x ডিসটেন্স বুলি কম and then integrate কৰিম আমি ওকে সো এইবোৰ কনফিউজন কোৱেশ্চন আহে যেতিয়া কৰিবা তেতিয়া আহে জনে কৰে তাৰ আহে নহলে নাহে নহলে একদম কনফিডেন্স হৈ বহি থাকিবা আন্ডাৰষ্টেণ্ড এভৰিথিং কিন্তু প্ৰবলেম আহিলে তাৰ পিছত কনফিডেন্ট হৈ বহি থাকিবা জাস্ট সো ৰড এটা আছে ইয়াতে সেন্টাৰত এৰাউণ্ডত আমাৰ মোমেন্ট অফ ইনাৰ্চিয়া লাগে আমি আৰবিট্ৰাৰি এটা ডিসটেন্সত dx পইণ্ট ল'ব লাগিব সাম x ডিসটেন্সত যাতে আমি x টো ফ্লেক্সিবলি চেঞ্জ কৰিব পাৰোঁ তেতিয়া আমি dx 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 বহাই সাম কৰিম তুমি যদি ধৰি লৈছা এজত আমি dx লৈছো this is l/2 then তুমি কনফিউজড হৈ যাবা এইটো তো মানে l/2 তে এটা dx ললো and then তাৰ নেক্সট পইণ্টত তো আৰু এটা ল'ব লাগিব এণ্ড তেতিয়া তো l/2 নাথাকে so that's why আমি এটা মাজত কৰবাত জেনাৰেলাইজড এটা ঠাইত আমি dx x ডিসটেন্সত সদায় লওঁ so that's why what we do disk যেতিয়া আমি কৰো ইয়াতে সেন্টাৰ যদি হয় সাম জেনাৰেলাইজড এটা ডিসটেন্স x ত কি কৰো আমি সদায় সাম থিকনেছৰ এটা সৰু ডিস্ক লওঁ যাতে এই ডিসটেন্সটো চেঞ্জ কৰি থকা যায় and similarly sphere যেতিয়া আমি ডিস্ক দি বনাব খোজো আমাৰ ইয়াতে সেন্টাৰত এটা ডিস্ক ললে মিসলিডিং হ'ব
আমি ল'ব লাগিব এনেকুৱা এটা পইণ্টত যিটো জেনাৰেল বুজায়, কোনো স্পেচিয়েল পইণ্ট নহয়, বুজিছা? দেৰ ইজ নাথিং স্পেচিয়েল এবাউট ইট। সাম এক্স ডিষ্টেঞ্চ, থিকনেছ ডি এক্স, এণ্ড দেন এই এক্সটো আমি ক'ম যে মাইনাছ আৰ টু প্লাছ আৰ লৈকে ভেৰি কৰিব। অ'কে, চ' কি ভেৰিয়েবল হ'ব সেইটো ইম্পৰ্টেণ্ট। ভেৰিয়েবল ইউজুৱেলি সেইটোৱে হ'ব যিটো ডিৰেকশ্যনত তুমি বহাই আছা। চ' তুমি যদি চিলিণ্ডাৰ বনাই আছা আৰু এইটো যদি জেড বুলি ধৰা, দেন তোমাৰ জেডটো ভেৰিয়েবল হ'ব, যিটো ভেৰি কৰে সেইটোৱে ভেৰিয়েবল হ'ব ইণ্টিগ্ৰেশ্যনত। ভেৰি হ'ল ডিস্কৰ ওপৰত ডিস্ক বহাই আছে, কোনটো ডিৰেকশ্যনত? জেড ডিৰেকশ্যনত। দেন জেড ডিৰেকশ্যনত তোমাৰ ডি জেডটো আহিব এণ্ড ইণ্টিগ্ৰেশ্যন সেইটো ডিৰেকশ্যনত হ'ব। স্ফিয়াৰ ল'বা, ডিস্ক ল'বা, এইটোত এই ডিস্কৰ ক্ষেত্ৰত এইটো ভেৰি কৰিলে, ৰেডিয়াছটো ভেৰি কৰিলে ডিস্ক হ'ব। চ' দিছ উইল বি ইয়'ৰ ভেৰিয়েবল। ৰেডিয়েল ডিৰেকশ্যনত ভেৰিয়েবলটো থাকিব, থিকনেছটো ভেৰিয়েবলৰ ডিৰেকশ্যনতে থাকিব, ডি এক্সটো ভেৰিয়েবলৰ ডিৰেকশ্যনতে থাকিব, এতিয়া ইণ্টিগ্ৰেশ্যন হ'ব। অ'কে।